হিবুক হোটেলে হোটেলে ঘুরাই লৈ ফুৰিছে হি প্ৰথম মুক হোটেলে হোটেলে ঘুরাই ফুৰিছে ঘুরাই ফুৰি ঘুরাই ফুৰি তাৰ পাছত হি মুক সবা ঘৰতে ৰাখিলে ব্যৱহাৰ কৰিছে পত্নীৰ দৰে কিন্তু পতা নাই বিয়া প্ৰাক্তন খেলুৱৈৰ বিৰুদ্ধে প্ৰেমিকাৰ ভয়ংকৰ অভিযোগ প্ৰথমে চিনাকি কৰাই দিছো এইজন প্ৰাঞ্জিত হৈকিয়াক ঘৰ মহানগৰীৰ উজান বজাৰত প্ৰাঞ্জিত প্ৰাক্তন পাঞ্জা খেলুৱৈ বৰ্তমান অসম আৰ্মছ ৰেছলিং এছ'চিয়েচনৰ সদস্য এইগৰাকী প্ৰাঞ্জিতৰ প্ৰেমিকা ঘৰ গণেশগুৰিত প্ৰেমিকাই অভিযোগ কৰা অনুসৰি তেওঁক বিয়াৰ প্ৰলোভন দি প্ৰথম হোটেলে হোটেলে আৰু তাৰ পাছত বিয়া নপতাকৈয়ে ঘৰতে ৰাখিছে ব্যৱহাৰ কৰিছে পত্নীৰ দৰে ব্যৱহাৰ কৰিছে প্ৰেমিকাৰ ইচ্ছাৰ বিৰুদ্ধে অভিযোগ অনুসৰি পৰৱৰ্তী সময়ত প্ৰেমিকাক বিয়া পাতিবলৈ অমান্তি হয় প্ৰেমিক প্ৰাঞ্জিতে আৰু তাৰ পাছতেই আৰম্ভ হয় দুয়োৰে সংঘাত আনকি প্ৰাঞ্জিতে দেখুওৱা বিবাহ আইনী প্ৰমাণ পত্ৰও ভুৱা বুলি দাবী কৰিছে প্ৰেমিকাই সি প্ৰথম মোক হোটেলে হোটেলে ঘূৰাই ফুৰিছে ঘূৰাই ফুৰি লাষ্টত সি কিবা মাকে ক'লে চাকে কোৱাৰ পাছত সি ঘৰলৈ নিলে নি পেলাই মোক ছমাহ ধৰি ঘৰত ৰাখিলে যে সি ছমাহ ধৰি ঘৰত ৰাখি সি মোক বিয়াও নাপাতিলে সি ছ'চিয়েলি একো মেৰিজ নকৰিলে সি ইমান ক'লোঁ তাক মই ইমান ৰিকুৱেষ্ট কৰিলোঁ মই এদিনো সি সেইটো বস্তুলৈ গুৰুত্ব নিদিলে মাকো গুৰুত্ব নিদিলে তাৰপিছত লাহে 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 মই যেতিয়া মাহঁতে সেইবোৰ কথা কৈছে মোক অকণমান ট্ৰিগাৰ কৰিছে ময়ো ফিল কৰিছোঁ তাৰ অকণমান গণ্ডগোল আছে বুলি তো মই অকণমান নিজে ছাৰ্চ কৰিব ধৰিলোঁ নিজে ছাৰ্চ কৰিব ধৰোঁতে বহুত কথা গম পালোঁ গম পাই পেলাই যেতিয়া মই তাক প্ৰশ্ন কৰোঁ সি মোৰ লগত বেয়া ব্যৱহাৰ কৰে মাৰপিট কৰে বিছনাত ঠেকেচি দিয়ে মোক এদিন কি হ'ল মই বহুত ডাঙৰ কথা এটা গম পালোঁ ছোৱালীৰ লগত খেলি মেলি তাক মই এনেকৈ সুধিলোঁ সুধোঁতে সি ৰাতিয়ে মোক একদম কাজিয়া পেচাল কৰি ঠেলা ঠেলি কৰি এই এডভকেট এজনৰ ঘৰত লৈ গ'ল লৈ গৈ পেলাই মোক দেখাইছে কোৰ্ট মেৰিজ আছে আমাৰ তই ক'তো যাব নোৱাৰ আৰু যদি যাবলৈ হয় ঘৰৰ পৰা তই পইচা আনিব লাগিব তই ডিমাণ্ড কৰিলে মোক সি মোক তাৰ মানে হেৰি ফেভাৰত মানে সি ভিডিঅ' বনোৱালে তাৰ সি যাতে মানে পিছলৈ কিবা হ'লে বাচি যাব পাৰে কাৰণ সিটো নি মোক বিয়াই পতা নাই সি মোলৈ মেণ্টেলি একদম এবিউজ কৰে এইটো নকৰিলে তোক হেৰি তাৰপিছত আৰ্মছো আছে সি মোক আৰ্মছো দেখাইছে ঘৰৰ মানুহ জড়িত আছে মাকেও জানে ভনীয়েকেও জানে আৰু ভনীয়েকে মোক ভিডিঅ' বনাবলৈ সেই মেছেজ আছে মানে মোক যে সেই ঘৰৰ এগেইনষ্টত ভিডিঅ' বনাব লাগে মেছেজ আছে প্ৰেমিকাই প্ৰাঞ্জিতৰ বিৰুদ্ধে কাকচাপে আৰক্ষীৰ আৰু পাণবজাৰ মহিলা থানাত 20/24 নম্বৰত এটা গোচৰ ৰুজু কৰি আৰক্ষীয়ে কেইবাটাও ধাৰাত গ্ৰেপ্তাৰ কৰিছে প্ৰাঞ্জিত হত্যাক আনফালে প্ৰাঞ্জিতৰ বিৰুদ্ধে প্ৰেমিকাই কৰা এই অভিযোগ খণ্ডন কৰিছে প্ৰাঞ্জিতৰ মাতৃয়ে দুইটাই ভাল পাইছে তাৰপিছত এদিন আহি মোক কোৱাই বহুত দিন কোৱাই নাছিলে মোক তাৰপিছত এদিন আহি মোক ক'লে যে হেৰি মা এনেকৈ মই ছোৱালী এজনী ভাল পাইছোঁ ৰ'বাচোন এনেকুৱা এনেকুৱা হেৰি হয় মই কৈছোঁ বাবা হেৰি ছোৱালী এতিয়া ভাল পাইছে ঠিকেই আছে কৈছে বিয়াৰ কথা কৈছে মই এতিয়া বিয়াৰ কথা চিন্তা কৰা নাই কমেও 4 বছৰ মোৰ লাগিব কাৰণ জানে পঢ়ি আছে আৰু আমাৰ পাপা হেৰি অহা বেছিদিন হোৱা নাই আমাৰ বহুত কাম আছে কৈছোঁ ঠিক আছে তেতিয়াহ'লে কথাটো মা দেউতাকতো মই কৈছোঁ তোৰ লগত কথা পাতিছে কৈছে নহয় মা হেৰি এতিয়ালৈকে পাতা নাই কিন্তু মই চেষ্টা কৰি আছোঁ মা দেউতাৰ লগত কথা পাতিবলৈ চেষ্টা কৰি আছোঁ কিমানখিনি পাৰোঁ বস্তু পাতিলে বাবা ভালকৈ হেৰি কৰিবা কৈছে মইতো আৰু জানাইছোঁ মই ভালকৈ হেৰি কৰোঁ ঘৰলৈ মানে গৈ গেটৰ বাহিৰত আছে সি ভাবিছে মোক মাতিব ধুনীয়াকৈ মাতিব সিও ৰখি আছে তাৰপিছত মাতা নাই মাকে ওপৰৰ পৰা নামি আহিছে তাৰপিছত সিহঁতৰ চাৰিওফালে চিকিউৰিটি যে আছে গোটেই চাৰিওফালে সিহঁতে ভিডিঅ' কৰিছে ছোৱালীজনী হাতখন মোৰ হাতত উঠাইহে দিছে মই একো ক'বলৈ নাপালোঁ মই চ' তোৰ লৈ আহিলোঁ বোলে লৈ আহিলোঁ বোলে মই চ' কি কৰিবা মই চ' তুমি ঘৰত আনা কৈছে মা আমি গৈ আছোঁ আমাৰ ঘৰলৈ লৈ আহিলে দুইটাৰ কিবা ঘৰৰ ভিতৰতে কিবা কথা সুধি আছে মই আৰু বাবাক ক'লোঁ বা কিবা হৈছে নেকি কৈছে মা তুমি টেনশ্যন ল'ব নালাগে নাই আমাৰ একো হোৱা নাই আচলতে কোন সঁচা কোন মিছা সেয়া আৰক্ষীৰ তদন্তৰ অন্ততে পোহৰলৈ আহিব Bureau Report, Asom Live 24.